নমস্কার, কি খবর বন্ধু বান্ধবী সকল? অসমীয়া গৃহিণী চেনেলৰ অন্য এটা ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছো ফ্লিপকাৰ্ট কুৰ্তি ছেটৰ হোল ভিডিঅ'। আশা কৰো ভিডিঅ'টো চাই আপোনালোকে ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টো শেষলৈকে চাব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব। তেন্তে বলকচোন, আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰো। পোনপ্ৰথমতে মেৰুন কালাৰৰ কুৰ্তি ছেট কটনৰ এযোৰ এযোৰ কুৰ্তি ছেট হয়, মেৰুন কালাৰৰ কটনৰ ফ্লিপকাৰ্ট হল হয়। কালাৰটো খুব ব্ৰাইট হয় আৰু খুব কাপোৰটো খুব ছফ্ট হয়, সেইকাৰণে গৰমত পিন্ধিবলৈ আপোনালোকে খুব ভাল পাব বুলি ভাবোঁ। কিয়নো মই যেতিয়া চেন্নাই গৈছিলোঁ, যিহেতু চেন্নাইত খুব গৰম হয়, গতিকে মোক পিন্ধি খুব ভাল লাগিছিলে। খুব মানে কোনো ধৰণৰ পুৰা কমফৰ্টেবল ফিল কৰিছিলোঁ মই, কোনো ধৰণৰ মানে ধৰা গৰম উঠা নাই বা কোনো ধৰণৰ প্ৰব্লেম পোৱা নাছিলোঁ। সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গতিকে যদি ভাল লাগে আপোনালোকে এইটো ফ্লিপকাৰ্টৰ পৰা আপোনালোকে ল'ব পাৰে, আমি ইয়াৰ লিংকসমূহ আমি দি দিম। আৰু কালাৰটো খুব ধুনীয়া হয়, ব্ৰাইট হয় কালাৰটো, মেৰুন কালাৰ হয়। আৰু মই পিন্ধাৰ পিছত কেইবাবাৰো ধুইছোঁ, গতিকে তাৰ কোনো কালাৰ যোৱা নাই বা প্ৰিণ্টেড যিবিলাক কালাৰ আছে সেইবিলাকো যোৱা নাই, গতিকে আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে। আৰু ইয়াৰ লগত এটা পেণ্ট আছে, এইটো ষ্ট্ৰেইট পেণ্ট টাইপৰ হয়, এইটো পিন্ধিবলৈ খুব কমফৰ্টেবল হয়। আৰু যিকোনো ধৰক আপোনালোকে বাহিৰলৈ ফুৰিবলৈ গ'লে বা আউটিং এনেকৈ ক'ৰবাত গ'লে আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে, ৰাফ ইউজৰ কাৰণে আপোনালোকে এইটো ইউজ কৰিব পাৰে। নেক্সটযোৰ হৈছে এইযোৰ, এযোৰ নেভি ব্লু কালাৰ হয়, এইযোৰ প্ৰিণ্টেড হয়, কাপোৰটো খুব ছফ্ট হয়, কেমেৰাত কেনেকুৱা লাগিছে নাজানো, কালাৰটো খুব ব্ৰাইট হয়, পিন্ধিবলৈ খুব ছফ্ট লাগে। এম্ব্ৰইডাৰীখন অকণমান ইয়াত এম্ব্ৰইডাৰী আছে, এনেকুৱা এডাল লেচ আছে। মই পিন্ধি ট্ৰাই কৰিছিলোঁ, ছাইডত আমি ইয়াৰ ভিডিঅ'টো এড কৰি দিম আপোনালোকে চাব। হাতটো ঠিক বদাৰ হয়, হাতটো এনেকৈ অকণমান এম্ব্ৰইডাৰী আছে, এম্ব্ৰইডাৰী টাইপৰ। আৰু কালাৰটো খুব ধুনীয়া, কেইবাবাৰো মই ধুইছোঁ এইটো পিন্ধাৰ পিছত, কোনো ধৰণৰ কালাৰ যোৱা নাই বা কাপোৰটো বেয়া হোৱা নাই, খুব ধুনীয়া কাপোৰ হয়, ফ্লিপকাৰ্টৰ হয়। আপোনালোকে ক'ৰবাত যদি ফুৰিবলৈ যায় বা পাৰ্টি চাৰ্টি এটেণ্ড কৰিব পাৰে, বাৰ্থডে পাৰ্টি বা এনেকুৱা ধৰণৰ, বেছিকৈ ছোৱালীবিলাকৰ কাৰণে এইবোৰ খুব ধুনীয়া হয়, এইবিলাক ইউজ কৰিব পাৰে। আৰু পেণ্টটো এনেকুৱা হয়, পেণ্টটো এনেকুৱা টাইপৰ হয়, তলত এনেকুৱা পটি আছে আৰু পেণ্টটো ইমান ধুনীয়া, কাপোৰটো খুব ধুনীয়া হয়, কাপোৰ কোৱালিটি কিন্তু খুব ধুনীয়া হয়, ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ মই এইকেইটা, আপোনালোকে ট্ৰাই কৰিব পাৰে ভাল লাগিলে। এইযোৰ ব্লেক কালাৰ হয় চাৰ্টত, ব্লেক এণ্ড গ'ল্ডেন, গ'ল্ডেন প্ৰিণ্ট আছে, প্ৰিণ্টেড আছে গ'ল্ডেন। তাৰপিছত ইয়াত এনেকৈ এম্ব্ৰইডাৰী আছে, মিৰৰ কৰা ৱৰ্ক কৰা আছে, পিন্ধিলে খুব ধুনীয়া লাগে। ইয়াৰ পিন্ধাৰ ভিডিঅ' মই কৈ থৈছোঁ, গতিকে ছাইডত মই এড কৰি দিম এইবিলাকৰ। আৰু হাতত এনেকৈ মিৰৰ ৱৰ্ক আছে, খুব ধুনীয়া হয়, গৰমত পিন্ধিবলৈ খুব কমফৰ্টেবল লাগে এইবিলাক, যিহেতু মই গৰমত পিন্ধিছিলোঁ, গতিকে মানে কোনো ধৰণৰ মানে প্ৰব্লেম পোৱা নাছিলোঁ, খুব ভাল লাগিছিলে কমফৰ্টেবলভাৱে। সেইকাৰণে হৈছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, ভাবিছোঁ আপোনালোকে চাই ভাল পাব বা আপোনালোকে যদি ট্ৰাই কৰে তো ভাল পাব বুলি ভাবিলোঁ। আৰু যদি ভাল পায় প্লিজ কমেণ্টত আপোনালোকে জনাব। ইয়াৰ পেণ্টটো এনেকুৱা হয়, পেণ্টটো গোটেইটো ৱৰ্ক কৰা আছে, প্ৰিণ্টেড হয় পেণ্টটো। আপোনালোকে যদি এনেকুৱা পেণ্ট পিন্ধিবলৈ বেয়া পায় তেন্তে ইয়াৰ গ'ল্ডেন কালাৰ বা হোৱাইট কালাৰ এনেকুৱা লেগিংছ পেণ্টলৈও পিন্ধিব পাৰে, কুৰ্তিবিলাক তেনেকৈও ভাল লাগে, চিম্পুলকৈ পিন্ধিলে। পেণ্টটো এনেকুৱা হয়, গোটেইটো ৱৰ্ক কৰা আছে আৰু কাপোৰটো খুব ধুনীয়া হয়, ছফ্ট হয় পেণ্টটো। পেণ্টটো ধৰক চিম্পল, ধৰক চিম্পল কুৰ্তা ব্ৰাউন কালাৰ বা হোৱাইট কালাৰ এনেকুৱা টাইপৰ পেণ্ট কুৰ্তিৰ লগতো পিন্ধিব পাৰিব আপোনালোকে, খুব ভাল লাগে মোৰ পেণ্টটো, ৱৰ্ক গোটেইটো ৱৰ্ক কৰা আছে কাৰণে। চিম্পল ধৰক চিম্পল ষ্ট্ৰেইট কুৰ্তি এনেকুৱাবিলাক পায় যিটো এক কালাৰৰ, তেনেকুৱা ধৰণৰ কালাৰ কুৰ্তিৰ লগতো আপোনালোকে এই পেণ্টটো ট্ৰাই কৰিব পাৰে, যিহেতু ব্লেক কালাৰটো চব কালাৰৰ লগতে মেটচ হয়, গতিকে আপোনালোকে ট্ৰাই কৰিব পাৰে। আৰু ফোৰ্থ এযোৰ বটল গ্ৰীণো হয়, এযোৰ গোটেই এটা ছেট হয়, ইয়াত দুপাটাও আছে, খুব ধুনীয়া হয় এযোৰ। এযোৰ আচলতে বাৰ্থডে পাৰ্টি বা যিকোনো ধৰণৰ পাৰ্টি এটেণ্ড কৰিলে আপোনালোকে এযোৰ ট্ৰাই কৰিব পাৰে, খুব ধুনীয়া হয়।
এটো কুৰ্তিটো এনেকুৱা হয়, কুৰ্তিটো চিম্পল টাইপৰ হয়, ইয়াত এনেই অলপ জাষ্ট এনেকৈ ৱৰ্ক কৰা আছে, হাতখনতো এনেকৈ ৱৰ্ক কৰা আছে, চিম্পল হয় এইটো কুৰ্তিটো। আৰু কাপোৰটো ইমান ধুনীয়া ছফ্ট হয় কাপোৰ, আপোনালোকে পিন্ধি মই ভাবোঁ বহুত ভাল পাব। আৰু গৰমত ধৰক বাৰ্থডে হওক কিবা যিকোনো পাৰ্টি বুলি ক'লে আপোনালোকে চিম্পল পিন্ধিবলৈ মন যায় চবৰে, গতিকে এইটো পিন্ধিব পাৰিব, আপোনালোকে ট্ৰাই কৰিব পাৰিব। আৰু চিম্পলত মানে এইযোৰ খুব ধুনীয়া ছেট হয় আৰু, ধুনীয়া একদম। আৰু পেণ্টটো এনেকুৱা হয়, পেণ্টটো পাতিয়লা টাইপৰ হয়, অলপ বহল টাইপৰ হয়, তলত এনেই জাষ্ট অকণমান ৱৰ্ক কৰা আছে, ইয়াত যেনেকুৱা আছে তেনেকুৱা তাত ইয়াত ৱৰ্ক কৰা আছে। তাৰপিছত দুপাত্তাখন খালি খুব ধুনীয়া হয়, দুপাত্তাখন গোটেইখন ৱৰ্ক কৰা হয়, প্ৰিণ্টেড হয় এইখন দুপাত্তাখন, এইখন এইখন চাওক আপোনালোকে ইমান ধুনীয়া হয়, গোটেইখন ৱৰ্ক কৰা আছে। আৰু মই এইযোৰ দুবাৰমান পিন্ধিছোঁ, দুবাৰমান পিন্ধি ধোৱাৰ পিছত দেখিছোঁ ইয়াৰ কোনো কালাৰ যোৱা নাই, আৰু খুব ধুনীয়া, খুব ধুনীয়া হৈ আছে, মানে নতুন টাইপৰ হৈ আছে, কোনো ধৰণৰ কালাৰ যোৱা নাই। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যদি কাপোৰযোৰ আপোনালোকে ট্ৰাই কৰে তেতিয়া গম পাব কিমান ভাল হয় কাপোৰযোৰ। আৰু কালাৰটো বটল গ্ৰীণ হয়, কালাৰটো চাগে চবৰে, বহুত মানুহৰ আছিলে বটল গ্ৰীণ কালাৰটো ফেভৰেট হয়, গতিকে আৰু চিম্পল হয় যদিও মানে দুপাত্তাখনে আচলতে গোটেই কাপোৰযোৰ মানে এটা ধুনীয়া এটা লুকছ আনি দিয়ে। সেইকাৰণে ভাবিলোঁ আপোনালোকে শ্বেয়াৰ কৰিছোঁ, আৰু ভাল পাব আৰু আপোনালোকে যদি এইটো এইটো ট্ৰাই কৰে, এইযোৰ চাই যদি ট্ৰাই কৰে। আৰু কাপোৰটো আপোনালোকে নাভাবিব যে কাপোৰটো খুব বেয়া, কিন্তু কাপোৰটো খুব বেয়া নহয়, কাপোৰটো খুব ধুনীয়া আৰু ছফ্ট হয়। আৰু মই ধুইছোঁ যদি পিন্ধিছোঁ যদি কোনো ধৰণৰ মানে প্ৰব্লেম হোৱা নাই, কিন্তু বেয়াও হোৱা নাই, কিছুমান কাপোৰ যেনেকৈ গুটি গুটি উঠে তেনেকুৱা ধৰণৰ কোনো হোৱা নাই কাপোৰযোৰ, ধুইছোঁ যদিও পিন্ধিছোঁ তেনেকুৱা হোৱা নাই। লাষ্টত আৰু এযোৰ আছে, এযোৰ পিয়ৰ কটন হয়, খুব ধুনীয়া ছফ্ট হয়, গৰমত পিন্ধিলে আপোনালোকে খুব ভাল পাব। আৰু লাইট কালাৰ হয় এইযোৰ, প্ৰিণ্টেড হয়, ইয়াত অলপ ৱৰ্ক কৰা আছে, হাতখন হাত উকোৱা হয়, প্ৰিণ্টেডে হয়, চিম্পল হয়। আৰু কালাৰটো খুব ধুনীয়া হয়, লাইট কালাৰ হয়, গৰমত আচলতে পিন্ধিলে খুব ভাল লাগিব। আৰু এইযোৰ কাপোৰ পিন্ধিলে গাত লাগি থকাৰ নিচিনা একদম ফিল নহয়, খুব লাইট হয় কাপোৰযোৰ। আৰু যিহেতু পিয়ৰ কটন হয়, গৰমত পিন্ধিবলৈ খুব ধুনীয়া লাগে পিয়ৰ কটনবোৰ, এইযোৰ আপোনালোকে ট্ৰাই কৰিব পাৰে, এইযোৰ আপোনালোকে ট্ৰাই কৰিব পাৰে এইযোৰ এযোৰ। ইয়াত দুপাত্তাও আছে, দুপাত্তাখন খুব ছফ্ট হয়, খুব পিয়ৰ কটন হয় এইযোৰ, ছফ্ট পুৰা ছফ্ট হয়, গৰমত আপোনালোকে ল'ব পাৰে এইবিলাক। এইকেইযোৰ আছিল আজি আমি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলগীয়া ফ্লিপকাৰ্টৰ কুৰ্তা ছেট। আৰু নেক্সট ভিডিঅ'ত আমি আৰু ধুনীয়া ধুনীয়া এনেকুৱা ধৰণৰ এমাজন, ফ্লিপকাৰ্ট, মিশ্ব এনেকুৱা কুৰ্তি ছেট আপোনালোকলৈ আগবঢ়াই লৈ আহিম। গতিকে ভিডিঅ'বোৰ সম্পূৰ্ণকৈ চাব, আমাৰ ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কমেণ্টৰ জৰিয়তে আমাক জনাবলৈ নাপাহৰিব যে আমাৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা পাইছে। আৰু প্লিজ আমাৰ অসমীয়া গৃহিণী চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আমাৰ সকলোবোৰ ভিডিঅ' পোনপ্ৰথমে আপুনি চাবলৈ পায়। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।